পুত্ৰৰ জন্মদিনৰ দিনাই মাতৃৰ উপহাৰ। দেৰগাঁৱত অত্যাধুনিক ষ্টুডিঅ' মুকলি। দেৰগাঁৱৰ গন্ধিয়া গাঁৱত বৃহস্পতিবাৰে সন্ধিয়া বহুকেইখন চুটিছবি নিৰ্মাণেৰে জনপ্ৰিয়তা লাভ কৰা AD প্ৰডাকশ্যনৰ এটা অত্যাধুনিক ষ্টুডিঅ' আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰা হয়। AD প্ৰডাকশ্যনৰ অধ্যক্ষ জোনমণি দেৱীৰ পুত্ৰ জনপ্ৰিয় তথা সুদৰ্শন অভিনেতা অজান আকাশ কাশ্যপৰ উপজা দিনৰ দিনাই ষ্টুডিঅ'টো দেৰগাঁৱৰ বহুকেইজন বিশিষ্ট ব্যক্তিৰ উপস্থিতিত আনুষ্ঠানিকভাৱে ফিটা কাটি উন্মোচন কৰে শিক্ষয়িত্ৰী তথা অভিনেত্ৰী আশা বৰপূজাৰীয়ে। হয়, যেতিয়া আমি প্ৰথমৰ পৰা যেতিয়া কামবিলাক কৰিবলৈ লাহে লাহে আৰম্ভ কৰিছিলোঁ, শ্বৰ্ট ফিল্মেই হওক মিউজিক ভিডিঅ'ই হওক, তেতিয়াৰ পৰা মানে আমি নিজেই বহুত অসুবিধাৰ সন্মুখীন হৈছিলোঁ ৰেকৰ্ডিং কৰাক লৈ পেলাই, এনেকুৱা ধৰণৰ কামক লৈ পেলাই, মিউজিক প্ৰডাকশ্যনৰ কামক লৈ পেলাই। তো আমি গোলাঘাট বা যোৰহাট এনেকুৱা ধৰণৰ জেগালৈ যাবলগীয়া হৈছিল, গুৱাহাটী যাবলগীয়া হৈছিল কেতিয়াবা কেতিয়াবা। এতিয়া আমি ভাবিছোঁ যে আমি এইটো দেৰগাঁৱত যোনটো এটা ষ্টুডিঅ' খুলিছোঁ নিজেই, তো ইয়াৰ যোনসকল শিল্পী আছে এতিয়া নৱাগত শিল্পী শিল্পীসকলে মানে হেৰি বহুতো সুবিধা হ'ব তেওঁলোকৰ, তেওঁলোক মানে বহুত দূৰলৈ যাব নালাগিব, ইয়াতে কৰিব পাৰিব, লগতে আমি নিজেও কাম কৰি যাম আগলৈ যিমান পাৰোঁ, সেয়া আশা কৰিছোঁ আৰু। প্ৰডাকশ্যন মানে আপোনালোকৰ সকলোৱে জ্ঞাত চাগে, AD প্ৰডাকশ্যন বুলি আমাৰ এটা চেনেল আছে, গতিকে তাৰ বেনাৰতে বহুত দিনৰ পৰা কল্পনা কৰি আছিলোঁ যে এটা অডিঅ' ষ্টুডিঅ' খুলিম। লগতে এইখিনিতে জনাই থওঁ যে আমি ভিডিঅ'ৰ কাৰণেও এটা কৰি আছোঁ, গ্ৰাফিকৰ ষ্টুডিঅ' আমি খুলিম চৰাইদেউতে। আৰু আজি অজান আকাশ কাশ্যপৰ জন্মদিন উপলক্ষে এই AD ষ্টুডিঅ'টো মুকলি কৰা হ'ল, গতিকে আশা কৰোঁ ৰাইজে আমাক সঁহাৰি জনাব, কাৰণ দেৰগাঁৱত ইমান সুবিধা আছে নে নাই মই নাজানো, ইমানখিনি সুবিধা থকা ষ্টুডিঅ' আছে নাই, কিন্তু ভাবোঁ ইয়ালৈ আহিলে আপোনালোকে কাম কৰি ভাল পাব। যিমান পাৰোঁ ইয়াত অত্যাধুনিক ব্যৱস্থা কৰিছোঁ, আৰু কিবা থাকিবও পাৰে নেক্সটত আমি সেইবিলাকো কৰিম যিখিনি আছে আমাৰ বাকী, গতিকে আশা কৰোঁ আপোনালোকে সকলোৱে আহি আমাক উৎসাহ জনাব। দেৰগাঁৱৰ পৰা কুমুদ বৰা, ৰিপৰ্ট জননী লাইভ।